যোৱাকালি মই মোৰ মাটি বাৰীৰ কেছৰ ডেট এটা আছিলে, তাৰ কাৰণে মই 30,000 টকা আনি থৈছিলোঁ। গাঁৱৰ তলতে আছিলে, তো সেইখিনি লৈ গ'ল। তাৰপিছত মোক ঘোচা মাৰি পেলাই দিলে। তাৰপিছত মই একো কৰিব নোৱাৰিলোঁ। বাকী তাৰপিছত কি হ'ল মই নাজানো। আৰু কাঁহৰ থালি বাতিবোৰ এইবোৰ লৈ গৈছে, পাকঘৰ ভাঙি পেলাই। কোনফালৰ পৰা সোমালে? এই পিছফালেদি সোমালে। আপোনাৰ পৰিব উত্তৰ কোণ, এইটো আপোনাৰ 2:15-20ৰ ভিতৰত ঘটনা। মোবাইলত মোৰ ৰেকৰ্ড আছে। মই আছিলোঁ, মই বাইচান্স হাৰ পালোঁ, উঠিলোঁ। উঠাৰ পিছত মোক এক ঘোচা এটা মাৰিলে, ঘোচা নে কিবা এটা বস্তু দি মাৰিলে।